গোৱালপাৰা জিলাত বন্যহস্তীৰ যি সন্ত্ৰাস, বন্যহস্তীৰ ফলত যিধৰণে লোকসকল আতংকিত হৈ আহিছে, তাৰ জীয়া ছবি এখন মই দেখুৱাবৰ কাৰণে মই বিচাৰিম মোৰ সহযোগীক। প্ৰথম পোনে পোনে মই এক দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এই দৃশ্য হৈছে গোৱালপাৰা জিলাৰ মাটিয়া নিকটৱৰ্তী, মৰ্ণৈ নিকটৱৰ্তী ৰাজাপাৰা আৰু দহিকটাৰ ঠিক সোঁ মাজতে এটা মুকলি ঠাইত এনেধৰণে দিনৰ পোহৰতে এজাক বন্যহস্তীয়ে মুকলি বিচৰণ কৰিছে। আৰু এনেধৰণে গোৱালপাৰা জিলাখনত প্ৰতিটো দিনে এতিয়া বন্যহস্তীৰ যি সন্ত্ৰাস, বন্যহস্তীৰ যি উপদ্ৰৱ, সেয়া দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। আৰু যি এই যে বন্যহস্তী জাকবোৰ আপোনালোকে প্ৰত্যক্ষ কৰিছে, এতিয়া বনাঞ্চলৰ পৰা এই জাকসমূহ ওলাইছে আৰু কিছু সময় পিছতে জনাঞ্চলত প্ৰৱেশ কৰিব এই জাকসমূহ। আৰু যি পথাৰত যি পকা ধান, সেই ধানসমূহ খাই তহিলং কৰিছে, ক'ৰবাত ঘৰ ভাঙিছে, আনকি কেতিয়াবা মানুহৰ আক্ৰমণত হাতীৰো মৃত্যুবৰণ হৈছে। আৰু এনেধৰণে এতিয়া বন্যহস্তীৰ যি আতংক, বন্যহস্তীৰ যি উপদ্ৰৱ, তাৰ ফলত কিন্তু এতিয়া ৰাইজ আতংকিত হৈ পৰিছে। কিয়নো এই যে বনাঞ্চলৰ পৰা হাতীসমূহ ওলাই আহিছে, তাৰ এটা অন্যতম কাৰণ যদি ক'ব বিচাৰোঁ তেতিয়াহ'লে ক'ব লাগিব বনাঞ্চল ধ্বংস। কেইদিনমান পূৰ্বে সেই বাতৰি আমি News18 সবিস্তাৰে প্ৰচাৰ কৰিছিলোঁ যে এই মৰ্ণৈ অঞ্চলক এক উদ্যোগ স্থাপনৰ কাৰণে কি ধৰণে ইয়াতে বনাঞ্চলসমূহ কাটি তহিলং কৰি থৈছিলে, যিটো হস্তী কৰিডৰ আছিলে, যিটো হাতী অহা যোৱা কৰা ঠাই আছিলে, যাৰ পৰা যিটো ৰাস্তাৰে তেখেতসকলে এই হাতী জাক সোমাই গৈ পদুম পুখুৰীত পানী খাইছিলে, সেই গোটেই ৰাস্তাটো এতিয়া শেষ কৰি থৈ গৈছে, এই বনাঞ্চল কাটি তহিলং কৰি থৈছে, যাৰ ফলত হাতীসমূহ এতিয়া অন্য দিশ এটা ল'বলৈ কাৰণে চেষ্টা কৰিছে। আৰু প্ৰতিদিনে এনেধৰণে বন্যহস্তীৰ জাকে এইসমূহ অঞ্চলত আতংকিত কৰিছে। দিনৰ ভাগতে এই যি দৃশ্য, এই দৃশ্য দেখি আচলতে আতংকিত হৈ পৰিছে ৰাইজসকল। আৰু যিসকল পাব্লিক, যিসকল ৰাইজ, এই ৰাইজসকল এতিয়া ৰাজপথত অৱস্থান কৰিব লগা হৈছে, কাৰণ কোন মুহূৰ্তত কেতিয়া ঘৰত গৈ এই বন্যহস্তী আক্ৰমণ কৰে তাৰ কোনো কিন্তু মানে কোনো কথা নাই। আচলতে কোন সময়ত এই হাতী জাকসমূহে, এই হাতীয়ে বনাঞ্চলত পৰা ওলাই যিধৰণে জলাঞ্চলত প্ৰৱেশ কৰিছে, কি মুহূৰ্তত আচলতে ঘৰত প্ৰৱেশ কৰিব, বা ইতিমধ্যে ঘৰে চোতালে, গাঁৱে ভূঞে, বাটে পথে হাতী আৰু হাতী কেৱল দেখিবলৈ পোৱা গৈছে। কি ক'ব আচলতে, এতিয়া হাতী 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 কাজিৰঙালৈ যাব নালাগে, এই দহিকটা অঞ্চললৈ আহিলে হাতী দেখা পাব। আৰু মানুহৰ চোতালে, গাঁৱে ভূঞে, বাটে পথে সকলোতে কেৱল হাতী আৰু হাতী হৈ পৰিছে। হয়, নিশ্চয় এইখিনি অঞ্চলত আমি ভালে শংকিত হৈ আছোঁ। আৰু আমাৰ এই বেলেগ একো কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ, তেওঁলোকে এই যি ডাঙৰ ডাঙৰ ঔদ্যোগিক প্ৰতিষ্ঠানসমূহ ইয়াতে তেওঁলোকে স্থাপন কৰিছে, সঁচা এইবোৰৰ কাৰণে আজি আমাৰ এই দুৰ্গতি। আপুনি এইবোৰ ঠাই দেখিছে, এই যিডোখৰত হাতী ওলাইছে বা আপোনালোকে প্ৰত্যক্ষ কৰি আছে, এইখিনি ঠাই আছিল খেতিপথাৰ। এতিয়া আমি অঞ্চলৰ ৰাইজখিনি ইয়াতে খেতি কৰিবলৈ ভয় কৰিছোঁ, কাৰণ খেতি কৰি কি হ'ব, গোটেইখিনি আমি হাতীয়ে খাই যায় আহি। তো আজি তেখেতসকলে আমাৰ জনাঞ্চলত প্ৰৱেশ কৰিছে, তেখেতসকলৰ বাসস্থান গোটেইখিনি ঔদ্যোগিক প্ৰতিষ্ঠানসমূহে লৈ লৈছে। ইমান ডাঙৰ ডাঙৰ ঔদ্যোগিক প্ৰতিষ্ঠান স্থাপন কৰাৰ ফলত তেওঁলোকে বনাঞ্চল ধ্বংস কৰি দিছে। তো এই প্ৰাণীবোৰ থাকিব ক'ত? আজি জনাঞ্চলত প্ৰৱেশ কৰাৰ কাৰণ মেইন কাৰণ সেইটোৱে। তো ইয়াৰ ক্ষেত্ৰত গভৰ্ণমেণ্টৰ, অসম চৰকাৰে যদি পদক্ষেপ গ্ৰহণ নকৰে, তেনেহ'লে আমাৰ ৰাইজৰ কি দুৰ্গতি হ'ব অনাগত দিনত, এয়া কল্পনাতীত। আমি ৰাইজ ৰাজপথত ওলাই আহিব লাগে। নিশ্চয়, আজি আপুনি দেখিছে যে আমি এই মানুহবোৰ ইয়াতে যে আহিছে, কিয় গোট খাইছোঁ, আমি এক গোট খাইছোঁ এইকাৰণে, কেতিয়া কোন ঘৰত সোমাই কোনো ক'ব নোৱাৰোঁ, সেইকাৰণে ৰাইজখিনি আমি কি কৰোঁ, গোট খাই থাকিব লগা হয় যে কোন মুহূৰ্তত কোনপিনে যায় ক'ব নোৱাৰোঁ। তো সেইকাৰণে আমি প্ৰত্যক্ষ কৰিব লগা হয় যে হাতী জাকটো কোনপিনেদি ওলাই যায়, আমি সেই অপেক্ষাত আমি থাকিব লগা হয় যে গাঁৱৰ পৰা কেতিয়া ওলাই যাব। এনেধৰণে ঘৰত হাতী সোমোৱাৰ ভয়ত, ঘৰত যাতে হাতীৰ আক্ৰমণৰ বলি হ'ব নালাগে, তাৰ কাৰণে ৰাজপথত আহিব লগা হৈছে ৰাইজ। আৰু এনেধৰণে এতিয়া গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত বন্যহস্তীৰ যি আতংক, বন্যহস্তীৰ যি সন্ত্ৰাস, সেয়া দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে কিন্তু নিৰ্বিকাৰ ৰূপত গোৱালপাৰা জিলা বন বিভাগ কুম্ভকৰ্ণ নিদ্ৰাত আছে বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব, কাৰণ এই মুহূৰ্ততো এতিয়া কোনো এগৰাকী বনকৰ্মী আমি কিন্তু এই ঠাইত প্ৰত্যক্ষ কৰা নাই।